পুনৰ মহানগৰীৰ পৰা নিৰুদ্দেশৰ ঘটনা। এইবাৰ মহানগৰীৰ দক্ষিণ গাঁও তিনিআলি নিজৰাপাৰাৰ নিবাসী সত্তৰ উদ্ধাৰ আনোৱাৰা বেগম নামৰ এগৰাকী বৃদ্ধা মহিলা। মণিখাৰু বিক্ৰী কৰি পৰিয়াল পোহপাল দিছিল যদিও বিগত কিছুদিন ধৰি অসুস্থ হৈ থকা বৃদ্ধাগৰাকী লোকৰ ঘৰে ঘৰে খুজি খাইছিল বুলিও জানিব দিয়ে পৰিয়ালৰ লোকে। চিন্তিত পৰিয়ালৰ লোক বিগত পাঁচদিনে সন্ধান নাপাই অৱশেষত সংবাদ মাধ্যমৰ কাষ চাপিলে পৰিয়ালৰ লোকে। এজাহাৰ দাখিল কাহিলিপাৰা ভগদত্তপুৰ আৰক্ষী চকীত। কোনো লোকে যদি মহিলাগৰাকীৰ সন্ধান পায় এই নম্বৰত যোগাযোগ কৰিব। 9085732808 9957359230 নম্বৰত। আজি পাঁচদিন হ'ল হৰুৱা মৰাৰ পিছত মাক বহুত বিচৰা চুচৰা কৰি আছোঁ। থানাত এজাহাৰ দিলোঁ, ভাইটিয়ে বিচাৰি আছে, বাইদেউহঁতে বিচাৰি আছে, কাকো পোৱা নাই। বিচাৰি কেনে এতিয়া নানা এইকাৰণে নাখোজ হৈ গৈছে। মোবাইলটো চুইচ অফ দেখাই আছে, মোবাইলত কোনো হেৰি নাই, বিজি বিজি দেখা। নাম কি আছে? আনোৱাৰা বেগম। বয়স? বয়স হ'ল 70 বছৰ। আমাৰ মা আনোৱাৰা বেগম আজি পাঁচদিন হ'ল গুচি গৈছে। শনিবাৰ দিনা ৰাতি হৈ গৈছে, যাই কিনে আহিম বুলি কৈ অহা নাই। বিচাৰি আছোঁ আমি, হাতত এটা মোবাইলো আছিল, মোবাইলটো চুইচ অফ। থানাত আমি এজাহাৰ দিছোঁ, তেওঁ আমাৰ মাক আমি বিচাৰি পোৱা নাই। বয়স আছে 70 বছৰমান হৈছে, আমি বিচাৰি আছোঁ, বহুত পোৱা নাই। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।